দৰমহা আদি নোপোৱাৰ এটা পৰিৱেশ 2020 চনৰ পৰা হৈছে তাৰ পৰিপ্ৰেক্ষিতত অসম চৰকাৰে আজি সিদ্ধান্ত গ্ৰহণ কৰে ইয়াত যি নিয়মীয়া 612 গৰাকী নিয়মীয়া কৰ্মচাৰী আছিল তেওঁলোকক VRS ভলণ্টিয়ৰ ৰিটায়াৰমেণ্ট স্কিমত তেওঁলোকক অন্তৰ্ভুক্ত কৰিছে আৰু তেওঁলোকক ভলণ্টিয়ৰ ৰিটায়াৰমেণ্ট অফাৰ কৰা হৈছে কনটেক্সুৱেল আছিলে 147 আৰু এই কনটেক্সুৱেল সকলোকো তেওঁলোককো VRS অফাৰ কৰা হৈছে মানে নিয়মীয়া কৰ্মচাৰী আছিল তেওঁলোকৰ কাৰণে VRS কেলকুলেশ্যন কৰি পোৱা গৈছে 130 কোটি টকা ব্যয় হ'ব 130 কোটি টকাত অসম চৰকাৰে অনুমোদন জনাইছে তাৰোপৰি তেওঁলোকৰ প্ৰতি এটা গুডউইল জেষ্টাৰ হিচাপে আৰু 10% যিটো VRS তেওঁলোকৰ কেলকুলেশ্যন এমাউণ্ট হ'ব তাৰ ওপৰত আৰু 10% দিয়াৰ কাৰণেও কেবিনেটে সিদ্ধান্ত কৰিছে হিচাপ কৰি চালে দেখা যায় 20-25 লাখ টকা এই তেওঁলোকে 612 গৰাকী নিয়মীয়া কৰ্মচাৰী তেওঁলোক হ'ল আসাম ষ্টেট এগ্ৰিকালচাৰেল মাৰ্কেটিং বৰ্ডৰ তেওঁলোকে লাভ কৰিব যিসকল কনট্ৰেকচুৱেল আছিলে যাৰ 10 বছৰ কাৰ্যকাল হৈছে তেওঁলোকে 5 লাখ টকা 10-15 বছৰ যিসকলে সেৱা আগবঢ়াইছিল তেওঁলোকে 5.5 লাখ টকা আৰু 15 বছৰতকৈ অধিক সময় যিসকলে সেৱা আগবঢ়াইছে তেওঁলোকে 6 লাখ টকা লাভ কৰিব এই টকাৰ ওপৰত আৰু 10% এটা গুডউইল জেষ্টাৰ অসম চৰকাৰৰ পৰা তেওঁলোকে লাভ কৰিব কনট্ৰেকচুৱেলত 131 গৰাকী কনট্ৰেকচুৱেল কৰ্মচাৰী আছিল এগ্ৰিকালচাৰেল মাৰ্কেটিং বৰ্ডত এই কনট্ৰেকচুৱেলসকলে যদি 10 বছৰ বা তাতকৈ কম সময় তেওঁলোকে সেৱা আগবঢ়াইছে তেওঁলোকে 5 লাখ টকা লাভ কৰিব যিসকলে 10-15 বছৰ বয়সলৈকে সেৱা আগবঢ়াইছে তেওঁলোকে 5.5 লাখ টকা আৰু 15 বছৰতকৈ বেছি সময় যিসকলে ছাৰ্ভিচ দিছে তেওঁলোকে 6 লাখ টকা লাভ কৰিব এই VRS স্কিমত 16 গৰাকী ফিক্স পে ষ্টাফ আছে তেওঁলোকে যিসকল 10 বছৰতকৈ কম তেওঁলোকে 1.75 তাৰমানে 1,75,000 টকা 10-15 বছৰলৈ সেৱা আগবঢ়োৱাসকলে 1,93,000 টকা আৰু 15 বছৰতকৈ বেছি সেৱা আগবঢ়োৱাসকলে 2,10,000 টকা তেওঁলোকে লাভ কৰিব সৰ্বমুঠ হিচাপ কৰি প্ৰায় 155 কোটি টকা ব্যয় হ'ব কিন্তু এতিয়াৰ যি অনিশ্চয় পৰিৱেশ আছে অনিশ্চয়তাৰ পৰিৱেশ আছে তেওঁলোকে নিয়মিতভাৱে দৰমহা নাপায় আৰু সংস্থাটো ছেল্ফ ছাষ্টেইনেবল হোৱা নাই এই গতিকে ইয়াক ইয়াৰ পৰা উদ্ধাৰ কৰাৰ কাৰণে কেবিনেটে আজি সেই সিদ্ধান্ত গ্ৰহণ কৰে এই তিনি নাই তেওঁলোকক আমি অফাৰ দিছোঁ VRS খুব ভাল স্কিম সেইকাৰণে আমি 10% আৰু তাৰ লগত সংযোগ কৰি দিছোঁ যাতে তেওঁলোকে মানে এতিয়াতো তেওঁলোকে দৰমহাই পোৱা নাই এটা অনিশ্চিত অৱস্থাত আছে তাৰ মাজত তেওঁলোকে এই পইচাকেইটা লৈ তেওঁলোকে যাতে বেলেগত সংস্থাপিত হ'ব পাৰে অনুষ্ঠানটো ভংগ কৰি দিয়াৰ সিদ্ধান্ত হোৱা নাই বৰ্তমান আসাম ষ্টেট এগ্ৰিকালচাৰেল মাৰ্কেটিং বৰ্ড এই বৰ্ডখন ভংগ কৰা বা ইয়াৰ ভৱিষ্যতে কি হ'ব এই সম্পৰ্কে সিদ্ধান্ত হোৱা নাই কৰ্মচাৰীসকলৰ তেওঁলোকৰ যিহেতু এটা পৰিয়াল পোহপাল দিয়াৰ কথা আছে গতিকে তেওঁলোকৰ ক্ষেত্ৰত চৰকাৰে আজি এটা সিদ্ধান্ত লৈছে বাকী সিদ্ধান্ত পৰৱৰ্তী পৰ্যায়ত অসম চৰকাৰে গ্ৰহণ কৰিব এইটো এটা প্ৰক্ৰিয়া আৰম্ভ হ'ল প্ৰক্ৰিয়া যিটো প্ৰক্ৰিয়াত আৰম্ভ হৈছে তথাপি প্ৰথমে তেওঁলোকে উইদিন 45 ডেইজ তেওঁলোকে এপ্লিকেশ্যনবিলাক কৰিব আৰু এই 45 ডেইজৰ ভিতৰত তেওঁলোকৰ এই VRSৰ প্ৰক্ৰিয়াটো আগবঢ়াই লৈ যোৱা যাব ধন্যবাদ নাই নাই স্কিমটো বন্ধ হোৱা নাই আপোন ঘৰ চলি আছে এতিয়ালৈকে 37,277 গৰাকী ল'লে কিন্তু আগতে লোনৰ থ্ৰেচলটো আছিল 15 লাখ আজি কেবিনেটে সিদ্ধান্ত ল'লে যে এতিয়ালৈ এতিয়া আপোন ঘৰৰ লোনৰ পৰিমাণ 30 লাখলৈ বৃদ্ধি কৰা হ'ল 30 লাখলৈ আপোন ঘৰৰ লোনৰ পৰিমাণ বৃদ্ধি কৰা হ'ল আৰু ইয়াত যি ইণ্টাৰেষ্ট ছাবভেনশ্যন অৰ্থাৎ অসম চৰকাৰে যিটো ইণ্টাৰেষ্ট দি দিব সেইটো 1% নাই নাই ছাবভেনশ্যন মানে আমি সেইটো ৰেহাই দিম সেইকেইটা পইচা বেংকক আমি দিম অসম চৰকাৰে দিম
অর্থাৎ তেওঁলোকে ইন্টারেস্টৰ ক্ষেত্ৰত কৰ্মচাৰীসকলে এটা ৰেহাই লাভ কৰিব আৰু হেতু 20 বছৰৰ এটা পিৰিয়ডত বহুত ডাঙৰ এমাউণ্ট হৈ যায় ইতিমধ্যে আমি যি 37,000ক যিখিনি লোন দিলোঁ তাতে 596 কৰোৰ অসম চৰকাৰৰ তৰফৰ পৰা দিয়া হৈছে